মুকলি হল পবিতৰা অভয়াৰণ্য ৰঙা ফিটা কাটি বন মন্ত্ৰীয়ে মুকলি কৰিলে অভয়াৰণ্য পৰ্যটকৰ বাবে পবিতৰা মুকলি হোৱাৰ পিছতো তীব্ৰ ক্ষোভ জীপ সাফাৰী সন্থাৰ আজি জিয়াটোকে আপোনাৰ পবিতৰা অপেনিংৰ প্ৰথম দিন যেতিয়া আজি বহুত টুৰিষ্টে ঘূৰি গৈছে আমি সঁচাকৈ জীপ সন্থাই বৰ লজ্জিত হৈছোঁ আৰু এই ৰাস্তাটো আজি বহুত দিনৰ পৰা আমি ডিপাৰ্টমেণ্টক জনাই আছিলোঁ যে ৰাস্তাটো মেৰামতি কৰিব লাগে বুলি কিন্তু ইয়াত দেখা গ'ল প্ৰশাসনৰ কোনো বা আমাৰ ডিপাৰ্টমেণ্টৰ ফালে কোনো আমি ন্যায়ীভাৱে কাম কৰা আমি দেখা নাই তাৰ কাৰণে আমি আজি বৰ দুখিত আৰু ইয়াৰ কাৰণে বাহিৰৰ পৰা যিখিনি টুৰিষ্ট আহিছে সেইখিনি ঘূৰি গৈছে আৰু বহু প্ৰতীক্ষাৰ অন্তত সোমবাৰে মুকলি হ'ল পবিতৰা অভয়াৰণ্য এশিঙীয়া গড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্যৰ ফিটা কাটি মুকলি কৰিলে বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু মন্ত্ৰী পীযুষ হাজৰিকাই বিগত বৰ্ষসমূহতকৈ এইবাৰ বহু পলমকৈ পৰ্যটকৰ বাবে মুকলি কৰা পবিতৰা অভয়াৰণ্য মুকলি অনুষ্ঠানত মায়ঙৰ পৰম্পৰাগত ৰজা তৰণীকান্ত সিংহ বন বিভাগৰ কেইবাগৰাকী উপদস্থ বিষয়া জিলা প্ৰশাসনৰ লোকসকল আৰু স্থানীয় লোকসকলে অংশগ্ৰহণ কৰে এবাৰ আমাৰ কাৰণে আৰু ভাল যে ৰাস্তা পথ সম্পূৰ্ণ ভাল হৈ গ'ল গুৱাহাটীৰ পৰা অহা দুয়োটা ৰাস্তাই সম্পূৰ্ণকৈ ভাল হৈ গ'ল গতিকে পৰ্যটকৰ সুবিধা হ'ব যথেষ্ট পৰ্যটক আহিব বুলি মই আশা ৰাখিছোঁ আমি কেনেকৈ আমি পবিতৰা অভয়াৰণ্য আকৌ বেছি প্ৰমোট কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ তাৎপৰ্যপূৰ্ণ বিষয় যে দেশী বিদেশী পৰ্যটকৰ বাবে এই বৰ্ষত 20খন জীপ চাফাৰী আৰু 13টাকৈ বিভাগীয় হাতী চাফাৰী সাজু কৰি তোলা হৈছে যদিও জীপ আৰু হাতী চাফাৰীৰ বাবে এতিয়াও সুচল হৈ নুঠিল পবিতৰাৰ পথ আৰু পৰিৱেশ পবিতৰালৈ পৰ্যটকক মতাৰ পিছতো অৰণ্যত চাফাৰীৰ পৰা পৰ্যটক বঞ্চিত হোৱাৰ সম্ভাৱনা পৰিলক্ষিত হৈছে পৰ্যটনৰ আন্তঃগাঁথনি সম্পূৰ্ণ নকৰাকৈ হঠাতে পবিতৰা অভয়াৰণ্যখন মুকলি কৰাক লৈ বিভ্ৰান্ত জীপ চাফাৰী সন্থাই উজাৰিলে ক্ষোভ যিখিনি ৰাস্তা এইখিনি কোনো কাৰণত সম্ভৱ নাই গাড়ী যাব পৰা আজি যিটো মুকলি কৰিলে আমি ভাবোঁ যে এইটো এটা মানে কি বুলি ক'ম যে খুলিছে যেতিয়া আহিছে তেতিয়া গাড়ী সোমাব আৰু কেতিয়া সোমাই সেইটো কোনো নিৰ্দিষ্ট সময় নাই আমি ক'ব নোৱাৰিম যে অমুক দিনাখন যে গাড়ী যে সোমাব তাৰ কোনো ভৰসা নাই টুৰিষ্ট বিপদত পৰিয়ে আছে অলৰেডি এইটো ক'বলৈ কথা নাই টুৰিষ্ট আহি ঘূৰি ঘূৰি গৈ আছে আনহাতে অভয়াৰণ্য ভিতৰচৰাৰ পৰিৱেশ উন্মোচিত হোৱাৰ আশংকাত অভয়াৰণ্যখনত ভিতৰৰ ছবি সংগ্ৰহটো অভয়াৰণ্য কৰ্তৃপক্ষই বাধা দিয়া পৰিলক্ষিত হৈছে ইয়াকে লৈ বিভিন্নজনে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া অজয় পালৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ